আল্লাহ ভগবানৰ কি মহিমা। গৰিপুৰৰ তিয়ামাৰি দ্বিতীয় খণ্ড গাঁৱৰ এটা পৰিয়ালৰ তিনিগৰাকীয়ে জীয়ৰী বিকলাংগ, ধনৰ অভাৱত চিকিৎসাৰ পৰা বঞ্চিত। ধুবুৰী জিলাৰ গৌৰীপুৰৰ তিয়ামাৰি দ্বিতীয় খণ্ড গাঁৱৰ এটি পৰিয়ালৰ কৰুণ কাহিনী। আল্লাহ ভগৱানৰ কি মহিমা এটি পৰিয়ালৰ তিনিগৰাকীকৈ জীয়ৰী বিকলাংগ। এই ঘটনা সংঘটিত হৈছে গৌৰীপুৰ আৰক্ষী থানাৰ তিয়ামাৰি দ্বিতীয় খণ্ড গাঁৱত। তিয়ামাৰি দ্বিতীয় খণ্ড গাঁৱৰ চানুৱাৰ হুছেনৰ জীয়ৰী ক্ৰমে চানুৱাৰা পাৰবিন, সুবানা পাৰবিন আৰু ৰবেটা পাৰবিন তিনিগৰাকী লৈ হৈছে স্কুলীয়া ছাত্ৰী। চানুৱাৰা খাতুন হৈছে ক্লাছ অষ্টমমান শ্ৰেণীৰ ছাত্ৰী, সুবানা পাৰবিন সপ্তমমান শ্ৰেণীৰ ছাত্ৰী আৰু ৰবেটা হৈছে ক্লাছ ষষ্ঠমমান শ্ৰেণীৰ ছাত্ৰী। বিকলাংগ তিনিগৰাকী ছাত্ৰীৰ মাতৃ বিননি শুনিব কোনে? ধনৰ অভাৱত চিকিৎসাৰ পৰা বঞ্চিত হৈছে এই তিনিগৰাকীকৈ স্কুলীয়া ছাত্ৰী। ৰাজ্যৰ শাসকীয় চৰকাৰৰ এইগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ মৌলানা বদৰুদ্দিন আজমল আৰু স্থানীয় এইগৰাকী বিধায়কে এই তিনিগৰাকী বিকলাংগ ছাত্ৰীৰ দায়িত্ব ল'বনে? পৰিয়ালৰ লোকে আছে এই তিনিগৰাকী নেতাৰ অপেক্ষাত। পৰ্বতচূড়াৰ পৰা মফিজুৰ ৰহমান তালুকদাৰৰ ৰিপৰ্ট, টাইমছ24। আমার ছেলেও নেই, স্বামীও নেই, তার জন্য আমার সরকার থেকে কিছু একটা সাহায্য আমার প্রদান করে, হ্যাঁ, ওটার জন্য আমরা তোমার জন্য আপেক্ষা করছি। ইয়ার আগত মানে আপনার ছোয়ালী তিনটাই কি জন্মর পর এনেকা না পটক কই কিবা হই গেছিল? জন্মের পরে নয়, মানে ছোয়া বিলে ক্লাস করছে, স্কুল করছে, পড়ার পরে পরে তারপরে একটার পর একটা একটার পর একটা হয়ে আছে। আমার কই আপনার ছোয়ালী তিনটার নাম কি কি? বরের নাম সানুরা খাতুন। ই কোন ক্লাস পর্যন্ত পড়ছে? এইটু 8 ক্লাস। 8 ক্লাস পর্যন্ত পড়ছে। দ্বিতীয় জনের? দ্বিতীয়টা 7 ক্লাস। কি নাম? সুবানা পারবি। আর তৃতীয় জন? ববিতা রাস্তবি। ববিতা কোন ক্লাস পর্যন্ত পড়ছে? 6। তার পিছত এনেকুৱা আর হৈ গৈছে। হ্যাঁ।